নমস্কাৰ আহকচোন আজি আমি কথা পাতো কেইটামান লুপ্ত হৈ যোৱা অভ্যাসৰ বিষয়ে যিকেইটা অভ্যাসৰ পিছফালে কিছুমান বৈজ্ঞানিক ভিত্তি লুকাই আছে এই অভ্যাসকিটা আমাৰ মাজৰে বহুতে হয়তো কৰি থাকিবও পাৰে বা আমি বহুতে সময় বচাবলৈ আজিকালি আধুনিক কিছুমান অভ্যাসও কৰিব পাৰো আধুনিক অভ্যাসসমূহ কৰাটো বেয়া কথা নহয় সময় বচোৱাটো প্ৰয়োজনীয় হয় কিন্তু মাজে সময়ে যাৰ সুবিধা আছে এইকেইটা অভ্যাস যদি কৰিব পাৰে নিশ্চয় আপোনালোকক হেলথ বেনিফিটস দিব আজি এই অভ্যাসকিটা খোৱাৰ লগত খাওঁতে কিছুমান নিয়ম বা অভ্যাস যিবোৰ আমাক আগতে ককা দেউতাহঁতে কৈছিলে কৰিবলৈ সেইখিনিৰ পিছফালেনো কি বৈজ্ঞানিক ভিত্তি লুকাই আছে সেইখিনি জানিবলৈ চেষ্টা কৰিম আৰু এইকেইটা অভ্যাস ইমান কঠিন নহয় যদিও আমি নতুন নতুন অভ্যাস কিছুমান শিকিছো তথাপিতো এইকেইটা অভ্যাস কেতিয়াবা কৰিবলৈ খুব বেছি কঠিন নহয় ময়ো বৰ্তমান সময়ত লাহে লাহে সেই অভ্যাসখিনি যিমান কেইটা পাৰো কৰিবলৈ চেষ্টা কৰো সকলোখিনি কৰিব নোৱাৰিলেও যিমান কেইটা পাৰো কৰিবলৈ চেষ্টা কৰো আৰু সেইবাবে আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰো বুলি ভাবিলো সেই অভ্যাস কেইটাৰ বিষয়ে প্ৰথমটো অভ্যাস যেটো কথা পাতিবলৈ লৈছো হেতু হৈছে আমাৰ মাটিত বহি খোৱা মাটিত বহি খালে কি আমাৰ লাভ হ'ব পাৰে অৱশ্যে সদায় মাটিত বহিবলৈ দিগদাৰ হ'ব পাৰে কিছুমানৰ ক্ষেত্ৰত আঁঠুৰ বিষ থাকিব পাৰে কঁকালৰ বিষ থাকিব পাৰে যাৰ ফলত তেওঁলোক মাটিত বহিবলৈ কঠিন হ'ব পাৰে তাৰো মই আপোনালোকক উপায় দিবলৈ চেষ্টা কৰিম কিন্তু যিসকলে পাৰে মাজে সময়ে কেতিয়াবা মাটিত বহি খাব লাগে অৱশ্যে আমি সকলোৱে ভোজ ইত্যাদিত মাটিত বহি খোৱাৰ অভ্যাসটো আমাৰ বৰ্তমানো আছে আৰু সেই অভ্যাসে আমাক কি লাভ দিয়ে জানেনে এই যেটো মাটিত আমি বহিব লাগে আমাৰ বহু মাসলস বা মাংসপেশী এক্টিভেট হৈ যায় বা ব্যৱহাৰ হয় আৰু এই মাংসপেশীসমূহ এনে ধৰণে কাম কৰে যে আপুনি যদি ব্যৱহাৰ ভালকৈ কৰি থাকে মাংসপেশী ভালদৰে আপোনালোকক সাপোৰ্ট দি থাকে আৰু এই মাংসপেশী যদি আপোনালোকে ব্যৱহাৰ কমকৈ কৰে কিবা এটা অভ্যাস যদি নকৰা হৈ যায় সেই অভ্যাসটো কৰিবলৈ কঠিন হৈ যায় একদম সাধাৰণ অভ্যাস হিচাপে আমাৰ আজিকালি টয়লেটত যিবোৰ টয়লেট সিট ব্যৱহাৰ কৰা যায় ওয়েস্টাৰ্ণ ষ্টাইলত তাত যদি বহু বছৰ ধৰি পায়খানা কৰে তেনেহলে ইন্ডিয়ান ষ্টাইলত বহিবলৈ কিমান কঠিন হৈ যায় মন কৰিছেনে কিন্তু আগতে হয়তো আপোনালোকৰ এটো অভ্যাস আছিল ইন্ডিয়ান টয়লেটত বহা কিহৰ কাৰণে গম পাইনে সেই মাংসপেশী ব্যৱহাৰ নকৰোতে সেই মাংসপেশীয়ে বেলেগ এটা পজিশন লৈ এডাপ্ট কৰি পেলাই আৰু যাৰ ফলত সেই কামখিনি সেই মাংসপেশীয়ে পাহৰি যায় মাটিত বহুতে সকলো জইন্টৰে ব্যৱহাৰ হয় আঁঠুৰ হয় লগতে হিপ জইন্টৰ ব্যৱহাৰ হয় লগতে সৰু গাঁঠিৰ ব্যৱহাৰ হয় সকলো জইন্টৰে ব্যৱহাৰ হয় আৰু মাংসপেশীৰ ব্যৱহাৰ হয় আৰু যদি আপোনালোকৰ কোনো ধৰণৰ বিষ নাই বা অসুবিধা নাই তেনেহলে মাটিত বহি খোৱাৰ অভ্যাসটো কৰিবলৈ নাপাহৰিব তাৰ আৰু কেইটামান বেনিফিটস আছে মাটিত বহি যেতিয়া খাই আমি সাধাৰণতে খাবলৈ যাওঁতে আগলৈ যাওঁ পিছলৈ যাওঁ মাটিত বহুতে নহয় জানো এই যেটো প্ৰসেস কৰো আমি আগলৈ যোৱা পিছলৈ যোৱা এই প্ৰসেসটোৰ ফলত আমাৰ পেটৰ অংশত প্ৰেছাৰ পৰে আৰু ৰিলেক্স হয় এই যেটো পজিশন বাৰেপতি হৈ থাকে ই কিছুমান হৰমন ষ্টিমুলেট কৰিবলৈ সহায় কৰে যাৰ ফলত ই হজম কৰিবলৈ বহু ক্ষেত্ৰত সহায় কৰে তাৰোপৰি আমাৰ নাৰ্ভাছ সিস্টেমটো ইয়াৰ বহুতখিনি ভাল গুণ আছে ই এক্টিভেট কৰিবলৈ সহায় কৰে আৰু কি গম পাইনে যেতিয়া আমি মাটিত বহো আমাৰ পেটত যেহেতু অকমান প্ৰেছাৰ পৰি থাকে আমি অত্যন্ত বেছি খাব নোৱাৰো যিমানটো জুখত সিমানটোহে খাবলগীয়া হয় আৰু যি সকলে মাটিত বহিব নোৱাৰে তেওঁলোকে কি কৰিব লাগে তেওঁলোকে টেবুল চকীতে বহিব পাৰে কিন্তু সেই চকীটো আপোনালোকে ভৰিটো কুচাই লেপেটা খাই যদি বহে তেনেহলে একে ধৰণৰ বেনিফিটস পাবলৈ সক্ষম হ'ব কিন্তু সম্পূৰ্ণ একে ধৰণৰ নাপায় যে মাটিত বহিলে সকলো মাংসপেশী যিমানটো ইউজ হয় সিমানটো ইউজ নহয় যদিও যেটো আপোনালোকৰ হৰমন ৰিলিজ হয় বা পেটত যেটো কম্প্ৰেছন আহে সেইখিনি পাবলৈ নিশ্চয় চকীটো সক্ষম হ'ব অৱশ্যে আমাৰ আজিকালি ডাইনিং এথিকেটে কেতিয়াও নকয় যে আমি ভৰি উঠাই পেলাই বহো বুলি বা আমি সদায় আমাৰ ল'ৰা-ছোৱালীকো কৈ থাকো যে ভৰি চকীৰ পৰা নমাই পেলাই বহ বুলি কিন্তু এই পজিশনটো লেপেটা খাই বহা পজিশনটো আমাৰ খাদ্য খাওঁতে অতি আৱশ্যকীয় হয় মাজে সময় প্ৰেক্টিস কৰিবলৈ চেষ্টা কৰিব যেতিয়া সময় থাকে এতিয়া যাওঁ আমি দ্বিতীয়টো কথালৈ যেটো হৈছে আমাৰ পাত্ৰৰ বিষয়ে অৰ্থাৎ খাদ্য খাওঁতে কেনেকুৱা ধৰণৰ পাত্ৰ আমি ব্যৱহাৰ কৰিব লাগে বা বনাওঁতে কেনে ধৰণৰ পাত্ৰ ব্যৱহাৰ কৰিব লাগে খাদ্য যেতিয়া সংৰক্ষণ কৰিবলৈ যাওঁ হেতু ক্ষেত্ৰতো বহুত চেষ্টা কৰিব লাগে যাতে শুদ্ধ পাত্ৰটো আমি বাছি লওঁ আগৰ দিনত বেছিভাগ পাত্ৰ ব্যৱহাৰ হৈছিল আমাৰ লোহা মাটি আৰু তামৰ আৰু এইকেইটা পাত্ৰই একচুয়ালি হেলথৰ বাবে অতি বেছি ভাল হয় সেইখিনি বহুত আগৰ দিনত ব্যৱহাৰ হৈছিল মাজত কি হ'ল নতুন কিছুমান এনেকুৱা মেটেল ব্যৱহাৰ হ'ল যেনেকৈ ধৰি
লওক নন ষ্টিক হওক বা বিভিন্ন ধৰণৰ মেটেল ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিলে যিবোৰ একচুৱেলি সোনকালে গৰম হয় বা খাদ্য সোনকালে বনে এনেকুৱা ধৰণৰ কিছুমান পাত্ৰ ব্যৱহাৰ হ'ল কিন্তু বৰ্তমান সময়ত যদি চাই পুনৰ এবাৰ আমি আগৰ দিনলৈ ঘূৰি গৈছোঁ কাৰণ মই জানো যিমানে এই ভিডিঅ'টো চাই আছে তাৰে ভিতৰত বহু লোকে হয়তো তামৰ পাত্ৰত পানী খাবলৈ পাহৰা নাই বৰ্তমান যুগতো তামৰ পাত্ৰত আমি এইটো কাৰণে পানী খাব লাগে কাৰণ তাৰ পৰা বহুতখিনি বেনিফিটছ আমি পাব পাৰোঁ দ্বিতীয়তে লোহা বাচনতো বহুতখিনি বেনিফিটছ পোৱা যায় আমাৰ শৰীৰত কিছুমান খাদ্যৰ লগত নিউট্ৰিশ্যনো পোৱা যায় লোহাৰ বাচনত বনালে আৰু তাৰ সেই খাদ্যসমূহৰ লগত কোনো ধৰণৰ মেটেলৰ ৰিয়েকশ্যন হৈ পেলাই পয়জনৰ সৃষ্টিও ই নকৰে আৰু সেইবাবে লোহাৰ বাচন সদায় ছেফ হয় খাদ্য বনাওঁতে এতিয়া কিছুমান বস্তু কিছুমান বাচনতহে স্পেচিফিকেলি থ'ব লাগে যেনেকৈ ধৰি লওক আমি টেঙা কাঁহৰ বাচনত খাব নোৱাৰোঁ সেইটো আমি সদায় মানি চলিব লাগে বা ধৰি লওক ঘিউ সদায় ৰাখিলে ষ্টীলৰ বাচনত ভাল হয় বা গ্লাছৰ পাত্ৰত ভাল হয় দৈ তেনেধৰণে গ্লাছৰ পাত্ৰত ভাল হয় মাটিৰ কলহত ভাল হয় আৰু তেনেধৰণে পানী আমি তামৰ পাত্ৰ আৰু লগতে মাটিৰ পাত্ৰটো ই নিশ্চয় আমাৰ শৰীৰত বেনিফিট দিয়ে বিভিন্ন খাদ্যই বিভিন্ন পাত্ৰৰ লগত বেলেগ ধৰণে ৰিয়েকশ্যন দিয়ে আমি আজিকালি বহুত প্লাষ্টিক প্লেটছ কিছুমানো ব্যৱহাৰ কৰোঁ বহু ঘৰত প্লাষ্টিকৰ পানী জাৰ ৰাখে বা প্লাষ্টিকৰ প্লেটছত ভাত খায় যিটো দেখিবলৈ হয়তো ভাল হ'ব পাৰে কিন্তু স্বাস্থ্যৰ বাবে বহুত বেছি অপকাৰী হয় এতিয়া ৩ নম্বৰ কথাটো লৈ যাওঁ আমাৰ ঘৰত সাধাৰণতে খাদ্যসমূহত চাটনি সদায় থাকেই নহয় জানো খাবলৈও ভাল লাগে আৰু শৰীৰৰ বাবেও ভাল হয় এই চাটনি আমি মিক্সাৰ গ্ৰাইণ্ডাৰত বনাওঁ আৰু সময়ো বাচে আৰু ভালকৈ মিহিও হয় আৰু কষ্টও কম হয় অৱশ্যে আজিকালি যিটো আধুনিকতা আহিছে এই সময়ত আমি সময় বচাটো অতি প্ৰয়োজনীয় হৈ পৰিছে আৰু সেইবাবে হয়তো আমি পটাগুটিত পিছাটো কঠিন হৈ গৈছে কঠিন হ'লেও ই ইম্পচিবল হোৱা নাই মাজে সময়ে সদায় কৰিবলৈ কোৱা নাই যেতিয়া বন্ধ বাৰ থাকে বা অলপ সময় থাকে যিমান পাৰে আপোনালোকে কেতিয়াবা সেই চাটনি পটাগুটিত পিচি বা খুন্দনাত পিচি পেলাই বনাবলৈ চেষ্টা কৰিব মাটিত বহি পেলাই যেতিয়া আপোনালোকে পটাগুটিত পিচিব তাৰ কি বেনিফিটছ পাব পাৰে বিশেষকৈ মহিলাৰ বাবে এইটো এটা বহুত ভাল অভ্যাস হয় বহুতৰে পিচিঅ'ডিৰ প্ৰব্লেম থাকে বা পেট বিষাই মাহেকীয়া হোৱাৰ সময়ত এনেধৰণে মাটিত বহি পেলাই যেতিয়া কৰে আমাৰ জৰায়ুৰ বাবেও ই বহুত বেছি ভাল হয় আৰু লগতে আমাৰ মহিলাসকলৰ হিপ জইণ্টৰ যিটো ফ্লেক্সিবিলিটি সেইটো মেইনটেইন হৈ থকাটো বহুত দৰকাৰী হয় সেই ফ্লেক্সিবিলিটিটো মেইনটেইন হৈ থাকে আৰু তাৰোপৰি চাটনিটোও বহুত বেছি সোৱাদ হয় খাবলৈ আৰু তাৰ যিখিনি নিউট্ৰিশ্যন মিক্সিত গ্ৰাইণ্ড কৰি দিলে একদম ফাঁকে পিঠা হৈ গ'লে যিমানখিনি নিউট্ৰিশ্যন লছ হয় তাৰ জেগাত যদি পটাগুটিত পিচি পেলাই খায় তাৰ নিউট্ৰিশ্যনখিনি বহুতখিনি মেইনটেইন হৈ থাকিবলৈও সক্ষম হয় আৰু ইয়াক সদায় কৰিব নোৱাৰিলেও একেবাৰে কৰিব নোৱাৰা অভ্যাস নহয় মাজে সময়ে আমি নিশ্চয় কৰিব পাৰোঁ ইয়াৰ পিছৰটো যিটো অভ্যাস সেইটো হৈছে আমি খাদ্য খাওঁতে একদম কথা নোকোৱাকৈ বহি পেলাই খাব লাগে তাৰ পিছফালে চাগে আপোনালোকে ভাবিছে চাইণ্টিফিক ৰিজন কি লুকাই থাকিব পাৰে আমি যেতিয়া খাদ্য খাওঁ অকল ফিজিক্যালি খালেই নহ'ব মেণ্টেলি ইমোশ্যনেলি খোৱাটো বহুত বেছি দৰকাৰী এটা সৰু উদাহৰণস্বৰূপে আপোনালোকক দিওঁ আপোনালোকে যদি এতিয়া বৰ্তমান কিবা খাদ্য খুব লোভনীয় খাদ্য এটাৰ কথা ভাবে বা খুব বেছি টেঙা খাদ্য এটাৰ কথা ভাবে তেনেহ'লে কি হ'ব আপোনালোকৰ মুখত লোভৰ পানী ওলাব নহয় জানো কিন্তু আপোনালোকে খাদ্য নোখোৱাকেই কেনেধৰণে লোভৰ পানী ওলাইছে সেইটো হৈছে আমাৰ নিজৰ মনৰ যিটো মানসিকতা সেইটো আমাৰ খাদ্যৰ লগত জড়িত হৈ থাকে আৰু সেইটো আপোনালোকে যিমানে এক্টিভেট কৰি ৰাখিব খাদ্য খাওঁতে সিমানে আপোনালোকৰ ভালকৈ হজম হ'বলৈ সহায় কৰিব আমাৰ আজিকালি অভ্যাস কি হৈছে বহুত কথা পাতি পেলাই আমি ভাত খাওঁ বা ফোনটো চাই আমি ভাত খাওঁ বা কেতিয়াবা অফিচৰ বাবে ইমান লৰালৰি হয় যে আমি বহুত খপৰ জপৰকৈ ভাতকেইটা মুখত ভৰাওঁ বা কেতিয়াবা আমাৰ ইমান টেনশ্যন এংজাইটিত আমি খাই থাকোঁ সেইবোৰ সকলো কথাৰে একচুৱেলি নিগেটিভ এফেক্ট পৰে আমাৰ খাদ্যত আগতে আমাক ককা আইতাহঁতে কৈছিলে যে মুখেৰে নামাতি ভালদৰে চুবাই খাদ্য খাবলৈ এতিয়াও বহু লোকৰে এইটো অভ্যাস আছে যে খাদ্য খাওঁতে মুখেৰে নামাতে প্ৰথম কথা হ'ল যে যেতিয়া আমি খাদ্যটো খাওঁ তাক আমি ভালদৰে ফিল কৰি কি খাইছোঁ টেষ্ট লৈ যদি আমি মন দি খাওঁ তেনেহ'লে আমাৰ যিটো লেলাউটি হয় সেই লেলাউটিখিনি ভালদৰে স্বীকৃত হয় খপৰ জপৰকৈ যদি মুখত ভৰাই দিওঁ সেই লেলাউটিখিনি খাদ্যৰ লগত ভালকৈ মিক্সো নহয় আৰু গৈ পেলাই পেটত গৈ পেলাই ই অপকাৰহে কৰে আৰু গেছৰ প্ৰব্লেমো কৰিব পাৰে কিছুমান চাইণ্টিফিক ৰিজন এনেকুৱাও দেখুৱাইছে যে খাদ্য খাওঁতে খুব বেছিকৈ যদি কথা পাতোঁ তেনেহ'লে বাহিৰৰ যিটো এয়াৰ ভিতৰলৈ সোমাই সেইটোৱেও গেছৰ সৃষ্টি কৰিব পাৰে খাদ্য খাওঁতে মন দি পেলাই আপোনালোকে যদি সেই 10-15 মিনিট সময় নিজকে দিয়ে তেনেহ'লে আপোনালোকে চাব হেলদি লাইফ এটা মেইনটেইন কৰিবলৈ আপোনালোকক নিশ্চয় সহায় কৰিব কিন্তু এই অভ্যাসটো চাগে আমাৰ বহুত কমেই আছে আমি চাগে বেছিভাগ মানুহেই ফোন ব্যৱহাৰ কৰি বা খপৰ জপৰকৈ বা এংজাইটি টেনশ্যন ষ্ট্ৰেছত খাদ্য খাওঁ আৰু ইয়াৰ নিগেটিভ এফেক্ট আমাৰ শৰীৰতো পৰে
আৰু শেষৰটো অভ্যাস হৈছে সোনকালে ভাত খোৱা আগতে মনত আছেনে সন্ধিয়া লগাতে ককা আইতাহঁতে কৈছিলে ভাত খাইছিলে আৰু ভাত খাই শুই গৈছিলে তাৰ পিছফালে আমি কি কাৰণ দিওঁ যে আগতে আমাৰ লাইট নাছিলে সেইবাবে চাকি জ্বলাইছিল তেল বেছিকৈ পুৰিব সেইকাৰণে সোনকালে চাকিটো নমাই শুবগে লাগে আৰু সেইকাৰণে কি হয় সোনকালে ভাত খাই আগতে শুইছিল একচুৱেলি সেইটো কাৰণ আছিল নে নাছিল মই নাজানো কিন্তু তাৰ পিছফালে বৈজ্ঞানিক হিচাপে কি কাৰণ আছে মই অকণমান চমুকৈ কৈ থওঁ সোনকালে ভাত খালে আমাৰ ভালদৰে হজম হয় মেটাবলিজমটো বাঢ়ি থাকে অৰ্থাৎ বিপাক ক্ৰিয়াখিনি বাঢ়ি থাকে আৰু সেইবাবে খাদ্যসমূহ ভালদৰে আমাৰ হজম হ'বলৈ সহায় কৰে দ্বিতীয় কথা হ'ল যে এই যদি সোনকালে আমি খাদ্য খাওঁ তেনেহ'লে 1.5 ঘণ্টা 2 ঘণ্টা গেপ দি আমি সোনকালে শুবও পাৰোঁ আৰু মই আগতেও ভিডিঅ'ত আপোনালোকক কৈছোঁ যে শুৱাৰ স্পেচিফিক টাইম আছে আমাৰ সাধাৰণতে 10টাৰ পৰা 10:30টাৰ ভিতৰত মেলেটনিন নামৰ এটা হৰম'ন স্বীকৃত হয় যিটোৱে আমাৰ টোপনি ভালদৰে কৰিবলৈ সহায় কৰে এই সময়ছোৱা যদি পাৰ কৰি 12টা বজাত 1টা বজাত শুবলৈ যায় তেনে ক্ষেত্ৰত আমাৰ টোপনিৰ খেলিমেলি হয় সেইবাবে সোনকালে ভাত খালে হজম কৰাটো সহায় কৰে স্বাস্থ্যৰ বাবেও ভাল হয় আৰু লগতে টোপনিটো ভাল হোৱা দেখিবলৈ পোৱা যায় এই দুটাৰ বাবেই হয়তো তেওঁলোকে সোনকালে ভাত খাইছিলে মোৰ অনুমানহে এইসমূহ আৰু এইখিনি মই আপোনালোকৰ লগত প্ৰেজেণ্ট কৰিলোঁ আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক নিশ্চয় সহায় কৰিব আৰু আপোনালোকক অনুৰোধ জনালোঁ যে আপোনালোকৰ যদি এইকেইটা অভ্যাসৰ ভিতৰত কিবা কেইটামান অভ্যাস কৰি আছে বৰ্তমান তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাব কাৰণ এই কমেণ্ট ছেকশ্যনত মই মেছেজসমূহ পঢ়িবলৈ পালে আনো উৎসাহিত হ'ব আৰু ময়ো নিশ্চয় উৎসাহিত হ'ম আৰু ভাল পাম এই অভ্যাসখিনি লাহে লাহে কিছুমান অভ্যাস মাজে সময়ে কৰিবলৈ ময়ো চেষ্টা কৰিছোঁ একেবাৰে ছাকচেছফুল হোৱাটো বহুত কঠিন হয় লাহে লাহে কৰিব লাগিব আৰু নিশ্চয় কৰিবলৈ মই চেষ্টা কৰিম আৰু আশা কৰোঁ আপোনালোকেও চেষ্টা কৰিব নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ নমস্কাৰ